মাজুলীত পুলিচ প্ৰশাসন আৰু আমাৰ পৰিবহণ বিভাগৰ ফালৰ পৰা আমি মানে যৌথভাৱে এটা অভিযান চলাইছোঁ, যিহেতু আমাৰ শোণিতপুৰ ডিষ্ট্ৰিক্টত আমাৰ দুৰ্ঘটনা অকণ বৃদ্ধি পাইছে আৰু সেইকাৰণে আমি শোণিতপুৰত বিভিন্ন জেগাত আমি অভিযান চলাই আছোঁ আৰু তাৰ কাৰণে বেছি আমি তৎপৰতা অৱলম্বন কৰিছোঁ। আমি যিমান পাৰিছোঁ আমি ৰাইজক বুজাবলৈ চেষ্টা কৰিছোঁ যাতে তেখেতসকলে মানে বিশেষকৈ আজি আমি ইয়াত হেলমেট চেকিং কৰিছোঁ, হেলমেটৰ ওপৰত তেখেতসকলক আমি কৈছোঁ আৰু আমি কেছো লৈছোঁ, ই চালান কেছ কৰিছোঁ। গতিকে তেখেতক আমি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আমি তেখেতক অনুৰোধ জনাইছোঁ আমি যাতে তেখেতসকলে হেলমেট পৰিধান কৰি চলক আৰু এক্সিডেণ্টটো আমাৰ জিৰ' হ'ব লাগে, দুৰ্ঘটনাৰ পৰা সকলো মানে মুক্ত হৈ থাকিব লাগে। আৰু সেইটো আমাৰ যিহেতু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাক যোৱা বছৰো কৈছে, এইবছৰো কৈছে, আমি যোৱা বছৰ আমি শোণিতপুৰ জিলাত এক্সিডেণ্ট একেবাৰে জিৰ' কৰি ৰাখিছিলোঁ, কিন্তু এইবছৰ আমাৰ বৃদ্ধি পাইছে। গতিকে আমি সদায় এইটো মানে তৎপৰ হৈ আছোঁ, তথাপিতো আজিৰ পৰা বিশেষকৈ আমি শোণিতপুৰ জিলা আমি ঢেকিয়াজুলিৰ পৰা আৰম্ভ কৰিছোঁ আৰু পুলিচ প্ৰশাসনৰ লগত আমি ৰাতি দিন আমি যিমান পাৰিম আমি এইটো অভিযান চলি থাকিব। অকল হেলমেটেই নহয় আৰু মানে অভাৰ স্পীডিং, তাৰপৰা ধৰক অভাৰলোড, এনেকৈ ধৰণে বিভিন্ন ছিট বেল্ট, আজি যিমানবিলাক আমি কেছ ল'ব পাৰোঁ অফেন্সৰ কেছ ল'ম। আজি কিমান হয় এইটো আমাৰ আমি একচুৱেলি ই চালান আমি কেছ কৰোঁ, ই চালান কেছ আমিও কৰিছোঁ আৰু পুলিচ প্ৰশাসনেও কৰিছে। আজি ধৰি লওক আজি আমি প্ৰায় 50 এতিয়া আমাৰ হৈছে, 50 অকল ই চালান হৈছে, তাত কিন্তু কেছৰ সংখ্যাটো বাঢ়ি যাব। আৰু স্পীড গানো আমাৰ ৰাজ্যৰ পৰা স্পীড গান ঠেলামৰা থানাৰ অধীনত আমি স্পীড গান তাতে আমি মানে লগাইছোঁ, যিটো আমি মানে তাত অট'মেটিক ট্ৰেক হৈ থাকিব, যোনে অভাৰ স্পীড চলাব আমি তাৰপৰাও আমি কেছ ল'ব পাৰিম। কথা আমি কৈ থওঁ, আমি মানে ড্ৰাংক এণ্ড ড্ৰাইভিঙতো আমি কেছ লৈ আছোঁ, সদায় আমাৰ কেছ হৈ আছে। আমি নতুন বছৰ আহি আছে 31st আৰু মাঘৰ বিহু আহিছে আৰু ইয়াতে তাৰ আগতে আমাৰ খ্ৰীষ্টমাছ আহিব, পিকনিক আছে। গতিকে ৰাইজক আমি যাতে মদ খাই কোনো গাড়ী নচলায়, ড্ৰাইভিং যদি নকৰে তাৰ বাবে অনুৰোধ জনাইছোঁ আৰু আমি এই বিষয়ত আমি অতি সজাগতা আমি কৰিছোঁ যাতে আমি মদ খাই গাড়ী চলাই তেখেতসকলক আমি আপোনাৰ কঠোৰ দিয়ে অনুৰোধ জনাইছোঁ। MBI শোণিতপুৰ আৰু আমাৰ ঢেকিয়াজুলি ট্ৰেফিক ষ্টাফ, আমি ঢেকিয়াজুলি টাউনত আমি চেকিং কৰি আছোঁ যিহেতু দিনে দিনে এক্সিডেণ্ট মানুহ মৰাটো বেছি হৈ আছে। এইটো কাৰণে অনাৰেবল চিফ মিনিষ্টাৰৰ নিৰ্দেশ মতে, অৰ্ডাৰ মতে আমি জিৰ' এক্সিডেণ্ট কৰিব কাৰণে আমি চেষ্টা কৰি আছোঁ আৰু বাইক ষ্টাণ্ড আৰু এনেকুৱা এলকহল ড্ৰাইভ এইখিনি বস্তু আমি নীল কৰিব কাৰণে আমাৰ পৰা মানে পাব্লিকত ৰিকুৱেষ্ট থাকি যায় আৰু আহি থকা নিউ ইয়াৰৰ যিহেতু এনেকুৱা এক্সিডেণ্ট বা দুৰ্ঘটনা একো নহয়, এইটো কাৰণে